Beharbari Outpost সহযোগ কৰিছে সুঠল মুথুট ফাইনান্স গোল্ড লোন ইজ গুড উখৰাম এই ৰাতিপুৱাতে মানে বেলিটো একে খাওঁ খাওঁকে ওলাইছে মানে ইমান গৰম ইমান ভাগৰ লাগিছে এই দৰা মচিবলৈ কো আছে কিমান কাম কৰিম অকণমান কঁকালটোকে পুনাই লওঁ ৰহ উখৰাম মানুহবোৰক ইমান সজাগ কৰি থাকিবলগীয়া হৈছে তথাপি মানুহবোৰে বুজি নাপায় হয় দিয়ক মেম যেতিয়ালৈকে মানুহবিলাক নিজে সচেতন নহব তেতিয়ালৈকে পেণ্ডামিকৰ পৰা ৰেহাই নাপাব এক্সেক্টলি কিন্তু আমি কৰিম কি কওকচোন হেল্ল' হয় ৰ'ব খাৰগুৰীয়া আপোনাৰ ফোন হেল্ল' হয় বেহাৰবাৰী আউটপোষ্ট ক'ত বুলি ক'লে হয় নেকি এক্সেক্টলি এড্ৰেছটো কওকচোন এইটো সময়তো টোপনি চাচোন মানুহটোৰ গাৰ্ক আই গাৰ্ক ছাৰ এফালে যাব লাগে ক'লৈ ছাৰ দহ নং বাইলাইনৰ এটা পৰিত্যক্ত ঘৰত কালি ৰাতিৰ পৰা এটা ল'ৰা লুকাই আছে কোনবা এতিয়া নেজানো গৈ এতিয়া ধৰি আনিব লাগে মই যাব লাগিব নেকি ছাৰ বা মানুহৰ একে চিঞৰ লিভা বাঢ়ি গৈ দিব মইনা কলিতাজনী এজনী বান্ধন গুজ্জতী এজনী বাদাম পকুৰীজনী এজনী ঐ ৰচোন তই মোক আহি নিজে ভয় খুৱালি এতিয়া আকৌ উল্টাই মোকে গালি দিছ পাগলটো এইটো জধামুখটো এইটো অলগদ্ধটো এইটো এজনী এজনী মুখখন চালা উপাত কচপা জনী এজনী কান্তনীয়া চৰ খাবি একদম সেই মাছখনৰ ওপৰত গামোচাখন কেলে মাৰি আহিছ বা কৰোনা ভাইৰাছটো এতিয়া যিমান ডেঞ্জাৰাছ হৈ গৈছে মাছৰ পৰা যদি ধুনীয়াকে ভাইৰাছটো সৰকি যায় গামোচা লাগি হৈ যাব তুমি বাচি যাবা মই মৰি যাম সেই তেলীয়া পহু কটা খন্দেশ্বৰ কাইটি ঘৰৰ পৰা অহাৰ পাছৰ পৰা সেই ব্ৰেণ্ডটো যি দেখিছো বহু বেডেলভ হৈ গৈছে দুমাহকে নিৰামিষ খোৱালে যে অ বাদাম পুখুৰী অ কলিজা মেডাম ডিউটি সময়ত হামি আহি থাকে গুচক
হামিনডাল কিয় আহি আছে বা আজি? ম্যাডাম আও ম্যাডাম আপনি বস্তুটো বেয়া পায় ন? কি বস্তু? হামি মাটো বেয়া পাও। আপনি হামি নামায় নেকি ম্যাডাম? আহে কিন্তু আপনার নিচিনাকে যেতিয়া যেতিয়া নাহে আর স্পেশালি ডিউটিত তো একেবারে নাহে। আজি হে মো কন্টিনিউয়াসলি আহি আছে, কি হইছে বাও ম্যাডাম? মই কেনেকে জানি, কিবা ইন্টারনাল প্রবলেম হইছে নেকি বাও ম্যাডাম? তাই না জানো, মই রাতিপুয়া পা আহি আছে 20 বার মান হল, কেসটো কি বাও ম্যাডাম? তাই মো কি খুদি আছে, ইনে গেলা গরম দাল পড়িছে তাতে আপনি মাথা গরম কৰি দিছে। প্রবলেম তো কি হইছে মই একো বুঝা নাই। গোটে সোপা উদং অ মইনা কলি যা বান্ধন গুট অ বালাম পকুই মইনা ও বুয়াই ওমা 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 কি হলে কি হলে নেকে দেদা রিয়াস বা হয় খাই গছু একদম কি হছে তু তুমি তো ভালাই মাতিলে না হা মানু মইলে হে হা মানু কেনে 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 কম ভয় কয় কে মাতি আছো মালকে এবিলা কাপ চা খাইছা অ খাও ই সি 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 মই বলে ভাল জায়গা এখন না পাইছো ই হে কে বারে কি গুটে তো একে কাহর বানবাতি চা খাই দেখা নাই খন্ডসা খোয়া ঘর পাতে আহি অ মকে কি মাল লয় আহি কি পাতি বলি কইছলা বানবাতি পাম বাতি বানবাতি বানবাতি অ ই তাকে কেবারে খন্ডে সকাইতিয়ে বান বাতি হে দি পঠিয়েছে লাগিব কি বান বাতি আনি বিসুন বাৰু আমিও সাম তোমাং আনি দি কি লাভ আছে এনেকে লুটিয়া লুটিয়া টেবুলত হে থৈ দিছাও তো আনি বিসুন বাৰু আমি তাত কি খাব লাগে খাই সাম আছা অ বা কি নো ভর্তিকে খাইছ আকমান লয় আছে মই সাও ও কথার গুড়ি তো মানে হেতু ও ইমান সময় ঘুরি পকি মানে তুখে সাহ কাপ লাগে হ বা মই সেপ কইছ কি নো বনা না মই দরকার নাই ইয়া প্রজা মই তো সাকর ন হয় যা ইয়া প্রা মানে কোনা ভাইরাসা বন্ধ দে বহুত বস্তু খলনি হৈ গল তোমা ব্যৱহাৰটো বাহিয়ে অ মুৰাক কে জাৰুৰ কুপকিটাও খলনি হোৱা নাই খাবি কি আছে নে একদম অ খা খাম আকো তা চাহ কলো হাতে মই নুৱাৰো বুলি কছনে নাই বহুত কাম আছে যা ইয়াৰ পৰা হসা অ হসা মই যা যাম বিছায়ো না পাবা অ না লাগে পস্তাবা অ পস্তাম হসা অ হসা হে না খাও দা অ না লাগে যা হে না খাও দা হা যা হে না হো দা না লাগে যা দা পাগল বা একে মাথা বেয়া কৰি দিম আহিবি ঘৰলে শান্তি ধেত মনে ধেত ধেত মনে ধেত বো কোনা বা কিমান মানুহ হৈছে কোনা সফা টিভি হৈছে বর্তমান অসমত 53 বৃদ্ধি পাইছে করোনা সংক্রমিত লোকৰ সংখ্যা আৰু 18 গৰাকী চিকিৎসাধীন হৈ আছে করোনা সংক্রমিত লাভ কৰিছে 33 গৰাকী সংক্রমিত লোকে আৰু মৃত্যু হৈছে 8 গৰাকী সংক্রমিত লোকৰ ইভিটো লগালে নেকি দেশৰ খবৰ ৰাজ্যবাসীৰ বাবে যে অসমত এতিয়া করোনাৰ সংহাৰ আৰম্ভ হৈছে এই সকলোকে নিজকে ইভি এটো এতিয়াই জ্বলালে হয় এই সব মানে ঐ জহনে যো আহিবি ঠেং কাটিম এই পাগল সবপা মানে কিয় শান্তি নাই বাৰু এতিয়া টিভিটো জ্বলাই দিলে হয় সব মানে হৰি হে আপুনি কিয় পিছ পৰিলে আহ অ অ এ আমা থানা অ এইখনে তোমালোকৰ থানা ন অ আৰু এই ষ্টাফটো লগত চিনাই কৰি দিম আচ্ছা ঠিক আছে আহ গাহ গাহ এয়া হৈছে আমা থানাৰ জেনেৰেল ৰুম ইয়াত আমাৰ ষ্টাফটো বহে নিজৰ বুলি নিজৰ বুলি মানে ৰুমটো বেলেগৰ জানো না না ৰুমটো আমাৰে নিজৰ বুলিতো মই মেনিয়া আচ্ছা এ একখেত কোন নমস্কাৰ ৰে মই পুৰুষোত্তম গাৰ্ড এইখন থানাৰ আটাইতকৈ ছিনিয়ৰ ষ্টাফ বয়সত ছিনিয়ৰ কামত আৰু সাইজত সকলোতকৈ জুনিয়ৰ লাইক জুনিয়ৰ হৰলিক্স মানুহক সন্মান কৰিব নাজানো তেখেতে বেয়া পালে নেকি নাই এইবোৰ ধেমালি ধুমুলা হৈ থাকে নিজৰ বুলি নিজৰ বুলি সেই যে মিনিয়াটো মেডাম
এয়া আমাৰ ডিএসপি মেডাম স্পেশাল ডিউটি দিয়াত আছে নাইস টু মিট ইউ মেডাম হেই কি কৰিছে হাত মিলোৱা মানা আছে কোভিড 19 চলি থকা নাই নেকি সৰি বেয়া নাপাব মেডাম তেখেত দিল্লীত থাকে প্ৰায় ফ্লাইটত পুৰা আপ ডাউন চলি থাকে ডাঙৰ ডাঙৰ মানুহক লগ পাই থাকে এই হেণ্ডশ্বেক মিলোৱাটো তেওঁ অভ্যাস পাহৰি যায় কোনো এখেত মাইছেল্ফ প্ৰদীপ চৌধুৰী দিল্লীত থাকো তাতে বিজনেছ আছে ইয়াতো ঘৰ আছে ইয়াতে মাহত থাকে আমাৰ নেক্সট বাইলেণ্ডত দাদাৰ ঘৰ বহুত দিনৰ মূৰত লগ পালোঁ বজাৰ কৰিলে আহোঁতে তাকে লৈ আহিছো বোলো সম্বৰ্ধনা এটা জনাওঁ সম্বৰ্ধনা জনাবলৈ লৈ আহিছো হেৰা তুমি মোক সম্বৰ্ধনা দিবলৈ আনিছা তুমিতো এষাৰ কথা মোক কোৱা নাই ইটছ এ ছাৰপ্ৰাইজ দাদা নিজৰ বুলি ঐ কুমায়া আ ছাৰ ছাৰ মোৰ ভুল হৈ গৈছিল মই ভৰিত ধৰিছো ছাৰ ঐ তোক এৰি দিবলৈ মই ধৰি আনিছো হা মনে মনে তাত বহি থাক যা ডাৰ্ক ছাৰ ছাৰ এতিয়া আৰু নাই কি হামিটো আপোনাৰ হামিৰ কথা সুধিবলৈ মই মতা নাই ই ইয়াতে আছে অলপ চাব ভালকৈ মই আহি আছো হ'ব কি নাম তোৰ ৰাজু ক'ত থাক কেৰেলাত থাকো কালি ট্ৰেইনত ঘৰলৈ আহিছো লুকাই থকা ল'ৰাটো তাৰমানে তই কিয় লুকাই আছিলি হা সম্বৰ্ধনা জনাব আনিছ এখেতক তই হয় ছাৰ দিল্লীত থকা মানুহ এটা ঘৰলৈ বুলি আহিছে এটা সম্বৰ্ধনা নজনালে কেনেকৈ হ'ব নিজৰ বুলি এইটোনো আৰু কি ডাঙৰ কাম কৰিলো মই এইটো ডাঙৰ কাম আপুনিহে গম পোৱা নাই আৰে কিমান ডাঙৰ কথা আপুনি নিজে নাজানে নিজৰ বুলি হেৰি আপুনি অকণ বাহিৰ বহকচোন হ'ব এই ৰ'ব পটকা গুচি নাযাব সম্বৰ্ধনাটো লৈহে যাব দেই হ'ব হ'ব ঐ তোৰ ব্ৰেইনটো বেয়া হৈছে নেকি হা কিয় মেডাম দিল্লীৰ পৰা আহিছে বুলিয়ে মানুহজনক আমি সম্বৰ্ধনা জনাম মই জনাব লাগিব ছাৰ ফ্লাইটত লেণ্ড কৰিছে তাতে কি হ'ল ফ্লাইটত অহা মানুহ চিন্তাধাৰা বহুত ওপৰত গামছা পিন্ধাব লাগিবই আচ্ছা দুইটা মানে বাহিৰৰ পৰা আহিছে ক'ৰ পৰা আহিছে মানুহ তলত নকৈ জেগাখন কোৱা শনিবাৰ দেখোন কৈয়ে আছো কেৰেলাৰ পৰা আহিছো কেৰেলাৰ পৰা আহিছো বুজা থাকিলে মানে নবুজেও এটা কিন্তু বুঝিব এটো কি ধরনের সিআইডি ও স্যার ম্যাডাম আপনালকে মুখ জিমান বাধা নিদিয়াক কিয় মই মোর লক্ষ্যত উপনীত হব কিহৰ লক্ষ্য মানুষজন গামোচা পিন্ধা লক্ষ্যটো মানুষজন গামোচা পিন্ধাটো তোর লক্ষ্য হয় ম্যাডাম বাটার পৰা মানুহ এজন ধৰি আনিবি আর তোর কথামতে আমি সেই মানুহজনক গামোচা পিন্ধাম পিন্ধাব লাগিব মোৰ এই মহান কামটোত আপোনালোক অংশীদাৰ হ'ব লাগিব নিজৰ বুলি থপ্পৰ চিনি পাওঁ একেচৰে পাগলামী বাহিৰ হৈ যাব কিন্তু ছাৰ আপুনি বুজা নাই এই যে মানুহজন দেখিছে এজন সাধাৰণ মানুহ নহয় এক অসাধাৰণ ব্যক্তিত্ব অধিকাৰী মানুহজন চুপ একদম মনে মনে থাক বহুত কৈছো মানে ঠাণ্ডা মানুহ গৰম কৈছো বহুত গৰম মানুহ মই জীৱনত ঠাণ্ডা কৈছো
চিয়াৰী মানুহ জেগা সলাই থাকো, তই জেগা যা, জেগা যা, জেগা যা, সোমা সোমা, এইফালে সোমাই দে, কত ভিতৰ সোমাই দে, কত সোমাম, জেলত সোমা। আৰে মই আকৌ জেলত কিয় সোমাম, চোৰ নেকি মই? অ, ই প্ৰশ্ন বহুত কয়। আৰে হেই, কি হৈছে? ই চা মোৰ অথনিৰ পৰা লগাই আছে, মই তাক সুধিছে জেগা নাম, সি কৈছে খোৱা বস্তু নাম, কলা পেল হলেও বেলেগ কথা, চা সি আকৌ কেৰেলা কথা কৈ আছে, কেৰেলাটো তাৰ ইমান প্ৰিয় হৈ গৈছে। লুকাই আছিলি কিয়? মানে ছাৰ, মানে মানে মাৰি থাকিব নালাগে, চাফ চাফ ক, কিয় লুকাই আছিলি? ঘৰলৈ যাবলৈ ছাৰ। কিহত আহিছিলি? ট্ৰেইনত। ষ্টেচনৰ পৰা মানে পলাই দিলি? নহয় ছাৰ, ষ্টেচন নাপালোগে নহয়, বাটতে চেইন টানি দিলো, ট্ৰেইন ৰখি গ'ল, জাপ মাৰি পলাই দিলো। এইডাল মানে ট্ৰেইনৰ চেইন চোৰ, চেইন চোৰ। এ নাই কোৱা, চেইন টেইন চোৰ। তেনেহ'লে তই ট্ৰেইনৰ পৰা পলাইছিলি কিয়? তাৰমানে কোৱাৰেণ্টাইন চেণ্টাৰ যাব লাগে বুলি? হয় ছাৰ। ঐ, কোৱাৰেণ্টাইন চেণ্টাৰ তহঁতক মাৰি পেলাব নেকি, নে তহঁতৰ ওপৰত অত্যাচাৰ চলাব, নে তহঁতৰ মাটি বাৰী লিখি ল'ব? তহঁতে জাননে নাই এইবোৰ ব্যৱস্থা তহঁতৰ ভালৰ কাৰণে কৰিছে বুলি? এসপ্তাহ পোন্ধৰ দিন যদি তই কোৱাৰেণ্টাইন হৈ থাক, তোৰ নিজৰে লাভ হ'বনে নাই? হা, মুখেৰে নামাৰ কিয়? ই চা তেনেকুৱা, মুখেৰে নামাতে অকোৱা, ই খালি চেইন টানিবহে জানে, এই কেৰেলাকে যি খাম তিতা কেৰেলা। মেডাম, আপোনালোকে আজি মোৰ মনৰ কথাটো বুজি নোপোৱাৰ কাৰণে দুখ লাগিছে। এতিয়া আমিহে তোৰ মনৰ কথা বুজি নাপালো। মেডাম, মই আজি কিমান ডাঙৰ এটা উদ্দেশ্য লৈ এই মানুহজনীক ইয়ালৈ লৈ আহিছো বোলো সম্বৰ্ধনা এটা জনাম, কিন্তু আপোনালোকে বুজি নাপালে। তই এতিয়া আমাকো পাগল নকৰিবি, তোৰ উদ্দেশ্যটো কি সেইটো কথা তই আমাক ক। আপুনি কিয় উঠি আহিলে? প্লিজ চিট ডাউন, প্লিজ, মই কৈছোঁ বহি লওক। মেডাম, তহঁতৰ বাহিৰত অসুবিধা হ'ব বুলি ভাবিয়ে চৰকাৰে তহঁতক ট্ৰেইনেৰে ইয়ালৈ অনাৰ ব্যৱস্থা কৰিছে, আৰু তহঁতে এইবিলাক কৰি ফুৰিছ। ছাৰ, এই দুদিনমানৰ কাৰণে ট্ৰেইনৰ চেইন টেইনবিলাক নোহোৱাকৈ দিব নোৱাৰিনে? ট্ৰেইনেও চেইন পিন্ধিছে। ঐ, এনেকৈ পলাই কি পাবি? নিজেতো মৰিবিয়ে, আন এশজনকো মাৰিবি। আৰু তোমালোক এজন দুজন ডেকা ল'ৰা, তোমালোকে দেখা নাই বাহিৰত কিমান বয়সস্থ মানুহ নিজৰ নিজৰ চিকিৎসা কৰি পেলাই আকৌ ঘৰলৈ উভতি আহি কোভিড টেষ্ট কৰি পেলাই হোম কোৱাৰেণ্টাইন হৈছেহি, হা? দেখা নাই? ডেকা শক্তি বোলে দেশ সমাজৰ ভৱিষ্যত, কিন্তু তইতো সমাজৰ ভৱিষ্যত ধ্বংস কৰিব ওলাইছ। ছাৰ, মই ভুলেই কৰো। একদম কথা নকবি, তহঁতৰ চলা সেই কথাত বহুত আমি ভুল কৰিছো, তহঁতি শাস্তি পাবই লাগিব, তহঁতৰ কাৰণে ইমান কেচেছ বাঢ়িছে। খাৰঘৰীয়া, ইয়াৰ নামত IPC 336 কেছ ৰেজিষ্টাৰ কৰক, ইমিডিয়েটলি এৰেষ্ট কৰক আৰু কোৱাৰেণ্টাইন চেণ্টাৰত ভৰাই থৈ আহকগৈ। Yes ma'am. Yes. গাৰ্গ, ছাৰ। এই, বল, বল। দেখিছে, মানুহবোৰক বুজাই বুজাই হাৰি গৈছে। হয় ছাৰ, মই গৈ থাকো। Sure. আৰে, ৰ'ব। ক'ত যায় আপুনি? আপোনাৰ অনুষ্ঠানটো আমি কৰিমহে। কিহৰ অনুষ্ঠান মেডাম? কেনেকুৱা লাগিছে এখন পিন্ধি? শৰ্মা দা বহিছে? হয়। কি হ'লনো? মই মানে আপোনাক কথা এটা সুধিবলৈ আহিলো। ওৱাই, কি কথা? মানে হেৰি, কালি দাদাহঁতে ফোন কৰিলে নহয়, এমাহমান বাট চাব, পৰিৱেশ যদি এনেধৰণে থাকে তেতিয়াহ'লে বিয়াখন পাতি পেলাব বুলি। ভাল কথাহে, পাতি পেলাওক বিয়াখন। তাকে, টেনচন এটাত পৰিছো নহয় বৌ,
এডভাইস এটা লবলৈ আহিল। কিহৰ এডভাইস নো? মানে বৌ, ইয়াৰ পাছততো কইনাজনী মোৰ লগতে থাকিব। এতিয়া চৰকাৰে যোনটো ছ'চিয়েল ডিষ্টেন্সৰ ৰুল বান্ধি দিছে, মই ন কইনাজনীক লৈ কেনেকে মানি চলিম বাৰু? আপুনি এটা কাম কৰকচোন শৰ্মাদা, এইবোৰ কথা কে সোধক, তেওঁহে আপোনাক ভালকৈ বুজাই ক'ব পাৰিব। ঠিকেই ঠিকেই, এইবিলাকত আইনৰ কথা আছে নহয়, মই তেখেতকে সুধি ল'ম বাৰু। আহক দিয়ক বৌ, আপুনি তেওঁকে সোধকগে। ল'ৰাটো আপুনি ক'ৰ পৰা আহিছে? দিল্লীৰ পৰা। এই ল'ৰাটো দিল্লীৰ পৰা আহোঁতে গামোচা পিন্ধাইছে, মই ভাল পাইছো। এই যে মই বাবুলালৰ ঘৰৰ পৰা আহিছো, মোক উমাল এখনো নিপিন্ধাইছে, উস্কাৰ উমাল এখনো। তেওঁৰ নিচিনা ইমান মহান কাম কৰিছ? মেডাম, কথাটো কি মই ঠিক বুজি পোৱা নাই। ৰাকেশ কচোন। হয় মেডাম। ছাৰ, তেখেত আজি এসপ্তাহৰ আগতে দিল্লীৰ পৰা আহিছে। তেখেতক মেডিকেলৰ মানুহে কোৱাৰেণ্টাইন চেণ্টাৰত ৰাখিব খুজিছিল, কিন্তু তেখেতে বোলে হোম কোৱাৰেণ্টাইনতে থাকিব। মইতো হোম কোৱাৰেণ্টাইনতে আছো। অৰে, হয় বজাৰ বজাৰ ঘূৰি ফুৰা, দোকানে দোকানে ঘূৰি ফুৰা, হয়বোৰ হোম কোৱাৰেণ্টাইনত থকা হয় নিজৰ বুলি। আপুনি এজন শিক্ষিত মানুহ, আপোনাৰ এই ইৰেছপনচিবল বিহেভিয়াৰে কিমান ক্ষতি কৰিব পাৰে আপুনি জানেনে? আপোনাৰ পৰা কৰোনাৰ গণ সংক্ৰমণ হ'ব পাৰে, আপুনি এটা ক্ৰাইম কৰিছে। অৰে, এই ট্ৰেইনত অহা ল'ৰাটো আৰু আপুনি আকাশেদি অহা মানুহটোৰ মাজত কি পাৰ্থক্য থাকিলেহে? এইখিনিতে মানে মোৰ ফালৰ পৰা এটা কম হা, ট্ৰেইনখন বাৰু তলেদি আহিছে, তাত অহা মানুহৰ চিন্তাবিলাকো তলেদি গৈছে, উৰাজাহাজখন ওপৰতি আহিছে, তাৰ ভিতৰৰ মানুহবিলাকৰ চিন্তাবিলাকতো ওপৰতি যাব লাগিছিল, হয়নে নহয়? লাজ পাইছেনে আৰু কথাখিনি শুনি? আই এম এক্সট্ৰিমলি ছৰি, মানে মই আই ডোন্ট নিড এনি এক্সপ্লেনেশ্যন। আপুনি নিজৰ লগতে সমাজৰ আন মানুহৰ সুৰক্ষাটো ভাবুকিৰ সৃষ্টি কৰিছে। And it's a punishable crime. গতিকে মই আপোনাকো IPC 188 আণ্ডাৰত এৰেষ্ট কৰিছো। খাৰগৰিয়া, লৈ যাওক। Yes, ma'am. বল। এইখন আকৌ ৰানিং মেইন হাঁচতিখন এতিয়া পিন্ধা। বল, আহা। ও বাইদেউ, আজি মানে দুইটা একেলগে জেলত থাকিছে। আৰু কিমান সময় ঠিক নাই? মানে উৰাজাহাজত উঠি ওপৰলৈ গ'লে নহৈছে, চিন্তাবিলাক ওপৰতে যাবলৈ। এক্সেক্টলি, সেইটোৱে মেইন পইণ্ট। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে সুথল মুথৰুট ফাইনেন্স, গোল্ড লোন ইজ গুড।